চন্দ্ৰযান তৃতীয়ৰ সফলতাৰ পিছত চন্দ্ৰযানে যি ধৰণে ইছৰোক যথেষ্ট উৎসাহিত কৰিছে এতিয়া ইছৰোৰ পৰৱৰ্তী মিছনটো হৈছে মিছন সূৰ্য। অৰ্থাৎ এতিয়া আমি 2 ছেপ্টেম্বৰত দিনৰ 11:50 সূৰ্যক অধিক অধ্যয়ন কৰিবৰ বাবে আৰু বেছি ভালদৰে মহাকাশৰ পৰা অধ্যয়ন কৰিবলৈ আমি এখন যান পঠিয়াবলৈ সাজু হৈছোঁ আৰু সেই যানখনেই হৈছে ভাৰতৰ আদিত্য L1। এটা নিৰ্দিষ্ট পইণ্টত গৈ ৰবগৈ আৰু সেই নিৰ্দিষ্ট পইণ্টৰ পৰা সূৰ্যটোক অধ্যয়ন কৰিব, বিভিন্ন কথা জানিবলৈ চেষ্টা কৰিব আৰু সেইখিনি তথ্য আমাৰ ইছৰোৰ বিজ্ঞানীলৈকে পঠিয়াব। উৎক্ষেপণৰ পিছত প্ৰায় 4 মাহৰ অন্তত গৈ পাবগৈ সেই নিৰ্দিষ্ট ঠাইডোখৰলৈকে মহাকাশত আমাৰ এই আদিত্য L1 নামৰ যানখনে। সকলোখিনি কাৰিকৰী দিশ ৰিহাৰ্চেলৰ পৰা আৰম্ভ কৰি সকলোখিনি কাৰিকৰী দিশ চাই এতিয়া মাত্ৰ সেই উৎক্ষেপণৰ সময়লৈকে এতিয়া অপেক্ষা। কিন্তু জানেনে আমাৰ এই ইছৰোৰ যি ছোলাৰ মিছন সূৰ্যাভিযান, ইয়াৰ উপৰি ইয়াৰ পূৰ্বে কোনকেইখন দেশে ছোলাৰ মিছন কৰিছে বা এই সূৰ্যলৈ যান পঠিয়াই বা সূৰ্যক অধ্যয়ন কৰিবলৈ মহাকাশলৈ যান পঠিয়াই কি ধৰণৰ সফলতা অৰ্জন কৰিছে আৰু কি মূল উদ্দেশ্যলৈ এই দেশকেইখনৰ, বিশেষকৈ আমেৰিকাৰ নাছা বা চীন দেশে বা ইউৰোপে লগতে জাপানে কেনেকুৱা ধৰণৰ সফলতা অৰ্জন কৰিছে, আৰম্ভ কৰিম 1981 চনৰ পৰা, 1981ৰ পৰা জাপানৰ এটা অভিযানৰ পৰা। জাপানৰ সেই অভিযানটো, জাপানৰ যি জাপান এৰস্পেচ এক্সপ্ল'ৰেশ্যন এজেঞ্চি, জাক্সা বুলি যাক কোৱা হয়, JAXA, জাপান এৰস্পেচ এক্সপ্ল'ৰেশ্যন এজেঞ্চিয়ে, জাপানৰ এই মহাকাশ এজেঞ্চিটোৱে প্ৰথমটো তেওঁলোকৰ যি ছোলাৰ মিছন, সেয়া এটা ছেটেলাইট তেওঁলোকে প্ৰেৰণ কৰিছিল মহাকাশলৈকে আৰু সেই ছেটেলাইটটো আছিলে হিনটৰি এষ্ট্ৰ A। সেয়া 1981 চনৰ কথা। আৰু এই অভিযানটোৰ মূল উদ্দেশ্য আছে সূৰ্যৰ পৰা যিখিনি ফ্লেয়াৰ বা সূৰ্যৰ যিখিনি ৰশ্মি ওলাইছে সেই গোটেই সূৰ্যৰ ৰশ্মিখিনিক হাৰ্ড এক্সৰেৰ জৰিয়তে অধ্যয়ন কৰা। জাপানে ইয়াৰ লগতে আৰু বহু মিছন পঠিয়াইছে, ইয়াৰে অন্যতম মিছন হৈছে ছোলাৰ A য়ক' মিছনটো। এই য়ক' যান 1991 চনত পঠোৱা হৈছিল বা এই মিছনটো 1991ত পঠোৱা হৈছিলে। ছোহো হৈছে জাপানৰ স্পেচ এজেঞ্চিৰ বা জাক্সাৰ এটা যুটীয়া এটা প্ৰচেষ্টা আমেৰিকাৰ নাছাৰ সৈতে আৰু ইউৰোপীয়ান স্পেচ এজেঞ্চিৰ সৈতে। এই ছোহো অৰ্থাৎ ছোলাৰ এণ্ড হেলিঅস্ফেৰিক অবজাৰ্ভেটৰী, সেয়া 1995 চনত মহাকাশলৈ প্ৰেৰণ কৰা হৈছিলে। আৰু তাৰপিছত 1998 চনতো নাছাৰ সৈতে মিলি জাক্সাই জাপানে আৰু যান পঠিয়াইছে ট্ৰানজিট ৰিজন এণ্ড কৰোনেল এক্সপ্ল'ৰাৰ, যাক ট্ৰেছ বুলি কোৱা হয়। এই ট্ৰেছ অভিযানো সূৰ্যক অধ্যয়ন কৰিবলৈ জাপানে এটা চলাইছিল মিছন আৰু এয়া নাছাৰ সৈতে একেলগে মিলি চলাইছিল ইতিমধ্যে আপোনালোকক জনালোৱে। কিন্তু এইখিনিয়ে নে, ইয়াৰ লগতে আৰু বিভিন্ন ধৰণৰ তেওঁলোকৰ মিছনৰ, বিভিন্ন ধৰণৰ তেওঁলোকৰ যি অধ্যয়ন, তেওঁলোকৰ যি গৱেষণা, এইবোৰ চলি আছে জাপানৰ। ইয়াৰ পিছত জাপানে আৰু মিছন পঠিয়াইছে, সেয়া 2006 চনৰ কথা, যেতিয়া ছোলাৰ B, হিনত ছোলাৰ B লঞ্চ কৰা হৈছিলে, জাপানে উৎক্ষেপণ কৰিছিলে। আৰু ছোলাৰ B সেয়া হৈছে য়ক' ছোলাৰ A-ৰ এটা ছাকচেছৰ মিছন এটা, যেনেকে আমাৰ চন্দ্ৰযান দ্বিতীয়ৰ পিছত আমি চন্দ্ৰযান তৃতীয় বা এই ধৰণে যি ছিৰিজ চলে ইয়াৰে এটা ছাকচেছৰ ছিৰিজ এটা। সেয়া 2006 চনত হিনত ছোলাৰ B জাপানে লঞ্চ কৰিছিলে। এয়া এটা ছোলাৰ অবজাৰ্ভেটৰীয়ে হয়, জাপানে US আৰু UK-ৰ সৈতে এই অভিযান একেলগে মিলি কৰিছিলে। আৰু মূল যি হিনোদৰ বা এই ছোলাৰ বিৰ যি উদ্দেশ্য আছিলে সেয়া আৰু ভালদৰে সূৰ্যটোক অধ্যয়ন কৰা, বিশেষকৈ আমাৰ পৃথিৱীত সূৰ্যটোৰ প্ৰভাৱ কেনেকৈ পৰে বা কিমান প্ৰভাৱ কৰে এইখিনি কথা জানিবলৈ এই মিছনটোৱে চেষ্টা কৰিছিল। সূৰ্যটো যিহেতু আমাৰ পৃথিৱীৰ মূল শক্তিৰ উৎস, সূৰ্যক লৈ আমাৰ বহুখিনি জানিবলগীয়া কথা আছে, কিয়নো সূৰ্যটোত অকণমান ইফাল সিফাল মানে আমাৰ পৃথিৱীত প্ৰভাৱ এটা পৰায়। আৰু সেই অনুসৰিয়ে বিভিন্ন সময়ত বিভিন্ন ছোলাৰ মিছন বিভিন্ন দেশে প্ৰেৰণ কৰিছে। এতিয়া আহিছোঁ নাছাৰ অভিযানলৈ। নাছা, জানে আপুনি নিশ্চয়কৈ, নাছা বিভিন্ন ধৰণৰ অভিযান চলাইছে আৰু ইয়াৰে অন্যতম যি স্পেচ এজেঞ্চিটোৰ যি সৌৰ মিছন হৈছে ইয়াৰে অন্যতম হৈছে 2018 চনৰ আগষ্ট মাহৰ এটা অভিযানৰ কথা আমি ক'ব লাগিব। সেয়া এটা ছোলাৰ প্ৰ'ব, পাৰ্কাৰ ছোলাৰ প্ৰ'ব তেওঁলোকে পঠিয়াইছিলে।
2018 চনৰ আগষ্টত যি পাৰ্কাৰ ছোলাৰ প্ৰ'ব পঠিয়াইছিলে সেয়া ডিচেম্বৰ 2021 চনত পাৰ্কাৰ সেই প্ৰ'বটোৱে বা সেই যানখনে সূৰ্যৰ একেবাৰে ওপৰৰ যিটো এটমস্ফিয়াৰ বা একেবাৰে বাহিৰা যিটো ভাগ সূৰ্যৰ কেইবাটাও ভাগ আছে বায়ুমণ্ডলৰ একেবাৰে বাহিৰৰ ভাগটোক কৰোণা বুলি কোৱা হয় আৰু সেয়া আমি কৰোণা সচৰাচৰ সূৰ্যৰ ৰশ্মিৰ পৰিপ্ৰেক্ষিতত সেই কৰোণাটো ভিজিবল নহয় আমি দেখা নাপাওঁ আৰু সেই কৰোণা কেইবা কিলোমিটাৰৰ পিছত কিলোমিটাৰলৈকে সূৰ্যৰ এই বায়ুমণ্ডল বিস্তৃত হৈ আছে আৰু এই কৰোণাৰ ওপৰেদিয়ে পাৰ্কাৰ যানখনে উৰি গৈ বা পাৰ্কাৰ যানখনে পাৰ হৈ গৈ এই কৰোণাক আৰু অধিক ভালদৰে জানিবলৈ চেষ্টা কৰিছিল তাত কি ধৰণৰ পাৰ্টিকেল আছে কি ধৰণৰ তাত মেগনেটিক ফিল্ডৰ সৃষ্টি হয় চুম্বকীয় ক্ষেত্ৰৰ সৃষ্টি হয় এইখিনি অধ্যয়ন কৰিবলৈ চেষ্টা কৰিছিলে আৰু ইয়াৰ প্ৰথমবাৰৰ বাবে আছিলে যে কোনো এখন যান ইমান দূৰ গৈ এনেকৈ সূৰ্যক এক প্ৰকাৰ চুই যোৱা বুলিয়ে ক'ব লাগিব যিহেতু কৰোণা সূৰ্যৰ বায়ুমণ্ডলৰ এটা অংশ কৰোণাক চুই গৈ সূৰ্যক ভালদৰে অধ্যয়ন কৰিবলৈ যত্ন কৰিছিল সেয়া ছোলাৰ প্ৰ'ব পাৰ্কাৰ ছোলাৰ প্ৰ'বৰ কথা নাছাৰ অভিযানৰ কথা কিন্তু লগতে ফেব্ৰুৱাৰী 2020 চনত নাছা ইউৰোপিয়ান স্পেচ এজেঞ্চিৰ সৈতে একেলগে মিলি দ্য ছোলাৰ অৰ্বিটাৰ পঠিয়ালে আৰু ইয়াৰ মূল উদ্দেশ্যটোৱে হৈছিলে যে সূৰ্যটোক উৎপন্ন সূৰ্যটো কেনেকৈ হৈছিল আৰম্ভণি ক'ত হৈছিলে এইখিনি অধ্যয়ন কৰিবলৈ চেষ্টা কৰিলে আৰু কনষ্টেণ্টলি আমাৰ যি মহাকাশৰ যি পৰিৱেশ সাল সলনি হয় ইয়াত সূৰ্যৰ কি ধৰণৰ ভূমিকা বা কেনেকৈ সূৰ্যই নিয়ন্ত্ৰণ কৰে এয়া সৌৰজগতক কেনেকৈ নিয়ন্ত্ৰণ কৰে ইয়াক অধ্যয়ন আৰু ভালদৰে কৰিবলৈ যত্ন কৰিছিল নাছাই এই যানৰ জৰিয়তে আৰু বাকী কিছু নাছাৰ অভিযানৰ ভিতৰত অন্যতম হৈছে 1997 চনৰ আগষ্ট মাহত এডভান্সড কম্পজিশ্যন এক্সপ্ল'ৰাৰ উৎক্ষেপণ কৰিছিলে নাছাই তাৰপিছত ছোলাৰ টেৰেষ্ট্ৰিয়েল ৰিলেশ্যনছ অবজাৰ্ভেটৰী অক্টোবৰ 2006 উৎক্ষেপণ কৰিছিলে ছোলাৰ ডাইনেমিক্স অবজাৰ্ভেটৰী ফেব্ৰুৱাৰী 2010 চনত উৎক্ষেপণ কৰিছিলে ইণ্টাৰফেচ ৰিজন ইমেজিং স্পেক্ট্ৰগ্ৰাফ সেয়া জুন মাহত 2013 চনত নাছাই মহাকাশলৈ পঠিয়াইছিলে বা লঞ্চ কৰিছিলে সেই মিছন আৰু ইয়াৰ লগতো আৰু বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা অব্যাহত আছে ছ'হ ইতিমধ্যে উল্লেখ কৰিছোঁৱে যে জাপানৰ লগত নাছা আৰু ইউৰোপিয়ান স্পেচ এজেঞ্চিয়ে মিলি ছ'হ অৰ্থাৎ ছোলাৰ এণ্ড হেলিঅস্ফেৰিক অবজাৰ্ভেটৰী একেলগে লঞ্চ কৰিছিলে ইয়াৰ অন্যতম অংশীদাৰ নাছাও আছিলে 1995 চনৰ সেয়া কথা আৰু ইয়াৰ লগতে ইউৰোপৰ কি কি ধৰণৰ অভিযান চলিছে এতিয়ালৈকে সেইখিনি আপোনালোকক জনাবলৈ বিচাৰিম আৰু ইয়াৰ বাবে আমি যাব লাগিব অক্টোবৰ মাহটোলৈকে 1990 চনলৈকে 1990ত ইউৰোপিয়ান স্পেচ এজেঞ্চিয়ে ইলুচিছ লঞ্চ কৰিছিলে উৎক্ষেপণ কৰিছিলে আৰু ইয়াৰ যি মূল উদ্দেশ্য আছিলে সেয়া হৈছিলে মহাকাশৰ যি এনভাইৰনমেণ্ট সেয়া অধ্যয়ন কৰা আৰু বিশেষকৈ সূৰ্যৰ দুয়োটা মেৰুৰ ওপৰে আৰু তলে কি ধৰণৰ এটা পৰিৱেশ সেইখিনি ভালদৰে বুজিবলৈ এই অভিযানৰ মূল লক্ষ্য আছিলে নাছা আৰু জাপানৰ সৈতে মিলি একেলগে যিকেইটা অভিযান ইউৰোপিয়ান স্পেচ এজেঞ্চিয়ে চলাইছে সেইকেইটাৰ কথা ইতিমধ্যে আপোনালোকক জনাইছোঁ কিন্তু ইয়াৰ উপৰিও আৰু এটা বিশেষকৈ ইএছএ বা ইউৰোপিয়ান স্পেচ এজেঞ্চিয়ে এটা ছোলাৰ মিছন এটা কৰিছিলে আৰু সেই ছোলাৰ মিছনটো হৈছে প্ৰবা টু সেয়া লঞ্চ কৰা হৈছিলে বা উৎক্ষেপণ কৰা হৈছিলে 2001 চন অক্টোবৰ মাহত আৰু প্ৰবা টু সেইটো হৈছে প্ৰবা ছিৰিজৰ দ্বিতীয়টো অভিযান অৱশ্যে যদিওবা প্ৰবা ওৱানটো ডিৰেক্টলি পোনপটীয়াকৈ ছোলাৰ মিছন নাছিলে প্ৰবা টুৱে সূৰ্যটোক অধিক ভালদৰে অধ্যয়ন কৰিবলৈ চেষ্টা কৰিছিল আৰু প্ৰবা টুত ইয়াত চাৰিটাকৈ বিশেষ এক্সপেৰিমেণ্ট কৰা হৈছিলে ইয়াৰে দুটা অভিযান বা দুটা এক্সপেৰিমেণ্ট বিশেষকৈ সূৰ্যটোক লৈ আছিল প্ৰবা মানে প্ৰজেক্ট ফৰ অনবৰ্ড অট'নমি ইয়াৰ পিছত যি অনাগত সময়ছোৱাত ইএছএ আৰু অধিক পৰিকল্পনা কৰিছে কেইবাটাও ছোলাৰ মিছন কৰিবলৈ ইউৰোপিয়ান স্পেচ এজেঞ্চিৰ এই অন্যতম মিছনসমূহৰ ভিতৰত আছে তেওঁলোকৰ পৰিকল্পনা প্ৰবা থ্ৰীক লৈ অৰ্থাৎ যি 2024 চনত হয়তো তেওঁলোকে সাজু হৈ তেওঁলোকে উৎক্ষেপণ কৰিবলৈ চেষ্টা কৰিব লগতে আৰু এটা তেওঁলোকৰ মহাকাশ অভিযান আছে সেয়া হৈছে স্মাইল যি 2025ত তেওঁলোকে লক্ষ্য নিৰ্ধাৰণ কৰি লৈছে উৎক্ষেপণৰ বাবে এতিয়া আহিছোঁ অন্য আৰু এখন দেশলৈকে যিখন দেশে ছোলাৰ মিছন চলাইছে সেয়া হৈছে চীন দেশ আৰু চীন দেশৰ এটা বিশেষ অভিযান সেয়া আপোনালোকক ক'ম সেয়া হৈছে এডভান্সড স্পেচ বেছড ছোলাৰ অবজাৰ্ভেটৰী এ এছ অ' এছ আৰু এই অভিযানটো তেওঁলোকে চীন দেশে চাইনিজ একাডেমি অফ চায়েন্সেছে 8 অক্টোবৰ 2022 চনত তেওঁলোকে উৎক্ষেপণ কৰিছিল তেওঁলোকৰ নেশ্যনেল স্পেচ চায়েন্স চেণ্টাৰৰ পৰা এই অভিযানৰ উপৰিও আৰু বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা বা বিভিন্ন ধৰণৰ পৰিকল্পনা বিভিন্ন দেশৰ আছে হয়তো ভৱিষ্যতে সেইবোৰ অভিযান আমি দেখিবলৈ পাম কিন্তু সূৰ্যক লৈ আৰু লগতে এতিয়া ভাৰত বিশেষকৈ ভাৰতৰ প্ৰথমটো আদিত্য L1ৰ ৰূপত আমি প্ৰথমটো ছোলাৰ মিছন সূৰ্য অভিযান কৰিবলৈ গৈ আছোঁ নিশ্চিত ৰূপত আমি এই আদিত্য L1ৰ সফলতাৰ
পিছত আমি আশা কৰিব পাৰোঁ যে বহুখিনি নজনা কথা আমি জানিবলৈ আমি পাৰিম সূৰ্যটোক বিষয়ে। যিহেতু ইতিমধ্যে কৈছোঁ যে আমাৰ সৌৰজগতৰ বা আমাৰ পৃথিৱীৰ ক্ষেত্ৰতে মূল উৎসটোৱে হৈছে শক্তিৰ সূৰ্যটো, আৰু সূৰ্যক লৈ বহু নজনা কথা আছে। সূৰ্যৰ দৰে আন কোটি কোটি কোটিৰ ঘৰত আমাৰ মহাকাশত তেনেকুৱা নক্ষত্ৰ আছে, আৰু সূৰ্যটোক অধ্যয়ন কৰা মানে আমি তেনেকুৱা বহু নক্ষত্ৰৰ কথাও আমি কিছু আৰু অধিক ভালদৰে জানিবলৈ নিশ্চয়কৈ সক্ষম হ'ম। মহাকাশক লৈ আমাৰ উৎসুকতাৰ অন্ত নাই, আমাৰ কৌতূহলৰ অন্ত নাই। বিভিন্ন ধৰণৰ কথাই আমাক সদায় আকৃষ্ট কৰি আহিছে, আৰু এতিয়া কিছু কথা সূৰ্যটোক লৈ যদি আৰু আমি অধিক ভালদৰে জানিবলৈ পাৰোঁ, যি আমি ইতিমধ্যে আমি মিছন লৈ আমি দেশে আমি ভাৰতে আমি সাজু হৈছোঁ, ইছৰোৰ মিছন আদিত্য L1 লৈ আমি সাজু হৈছোঁ, এই গোটেইখিনি কথা জানিব পাৰিলে হয়তো মহাকাশৰ নজনা বহু ৰহস্য আমি উদঘাটন কৰিবলৈ নিশ্চয় সক্ষম হ'ম। এইখিনি বিশেষ কথা আপোনালোকক জনাবলগীয়া আছিলে, বিভিন্ন ছোলাৰ মিছন সম্পৰ্কে বিভিন্ন দেশৰ জনালো, কেনেকুৱা পালে সেয়া আপোনালোকে জনাবৰ লগতে আপোনাৰ কিবা যদি মন্তব্য কৰিবলগীয়া আছে নিশ্চয়কৈ কৰিব। মই ইয়াৰে সৈতে বিদায় ল'ম, নমস্কাৰ।